Sirangor Sapakrit Punk Rock Dikando, Zuit Zakol Terokon Kebahon, Didi Motors Tomor Puronikari Bikrikor Sormot Eok Dikando. Ogdipo Bahini Tot Portat, Nibapito Hojui, or a Pojon Tok Dikandor Kindo Karon Nichito Hwanai. Amidisa requests of Tanko Karpunor Bazonaiso, Sirangor Sapakrit Punk Rock Dikando, Zuit Zakol Terokon Kebahon. Didi Motors Tomor Puronikari Bikrikor Sormot Eok Dikando, Ogdipo Bahini Tot Portat Nibapito Hojui, a Pojon Tok Dikandor Karon Nichito Hwanai. পুরনিকারি বিক্রি করা সরমত এই অগ্নিকাণ্ড ঘটনা সংঘটিত হয়েছে অগ্নিদীপক বাহিনী তৎপরতা নিবাপিত হয়েছে জুই কিন্তু কি কারণত কোপরা এই অগ্নিকাণ্ডৰ সূত্রপাত ঘটিল কেয়া এতিয়াও জানিব পৰা হোৱা নাই এয়া জুই নিবাপিত কৰি থকাৰ সময় কিছু আমি দৃশ্য দেখুৱাইছো আপোনালোকক জুই যা কৈছে 13 খন কৈ বাহন পুরনিকারি বিক্রি কৰা এয়া সৰুম আৰু পুরনিকারি বিক্রি কৰা সরমত অগ্নিকাণ্ড ঘটনা সংঘটিত হয়েছে অগ্নিদীপক বাহিনী তৎপরতা এই জুই নিবাপিত হয়েছে কিন্তু কি হৰ বাবে এই অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হল হেয়া এতিয়াও পোহৰ লহা নাই চিৰাঙৰ সাপাগুৰিত এই ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে জুইত যা কৈছে 13 খন কৈ বাহন আমি দৃশ্যৰে কৈছো অগ্নিদীপক বাহিনী তৎপৰতাত এই ভয়ংকৰ অগ্নিকাণ্ড নিৰ্বাপিত হৈছে কিন্তু এই অগ্নিকাণ্ডৰ কাৰণ এতিয়াও জানিব পৰা হোৱা নাই নিশ্চিত হোৱা নাই অগ্নিকাণ্ডৰ কাৰণ চিৰাঙৰ সাপাগুৰিত এই ভয়ংকৰ অগ্নিকাণ্ড কৰপৰা সূত্ৰপাত হল এই অগ্নিকাণ্ডৰ হেয়া এতিয়াও ৰহস্যৰ আৱৰ্তত কিন্তু জুইত যা কৈছে 13 খন কৈ বাহন দিদি মটৰ স্তবৰ পুৰণিকাৰী বিক্ৰী কৰা এই সৰুমচুৰ অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হয় ঘৰৰ পৰা আহিছা জুই লাগি আছে ৰাস্তাৰ কাপত মই ৰলিং মেল গাড়ীটো থৈ আহিছা আছো পুৰা জুই লাগি আছে তেতিয়া গাড়ী কেইটামান ভালে আছিল পিছত পানী গাড়ী হাত অলপ দেৰি হল গাড়ী পিছফালে যিগিলা গাড়ী আছিল জুই লাগি গ'ল কিছুমান গাড়ী আছে বাচাই গ'ল আর কিছু গুলো মানে এতিয়া জ্বলি আছে পানি গাড়ি আহি গেল পুলিশ আহি গেল এতিয়া বহুত টাইম হল লেট হয়েছে অল্প এই কারণে গাড়ি কেন বাঁচা নাই একটু গম না পায় আমি তো রাতিপুয়াতে ইয়াতে স্টাফ হয়ে গুছি যায় গুছি যাওয়ার পিছত স্টাফে থাকে স্টাফে যেতে একটু গা ধুব গেছে তারপিছত আহি দেখা পায় এটা জুই জ্বলি আছে কেতিয়া 13 খান অ মোরে হ্যাঁ নতুন আর পুরোনো কেখানমান আছে